আমাৰ সতীৰ্থ শিক্ষকৰ পত্নী আমাৰ মাজত আছে, আমাৰ মাজৰ পৰা হেৰাই গৈছে, কিন্তু আজিলৈকে চক কোভিডত মৃত্যু হ'ল তাৰ। কোভিডত মৃত্যু হোৱাৰ পাছতো আপোনালোকক দুখেৰে জনাইছোঁ, ডি চি এক ভেকচিন অফিচাৰ হৈ থাকোঁতে তাৰ মৃত্যু হোৱাৰ পাছতো কিন্তু তাক খবৰ কৰিবলৈ নগ'ল। আমি কি কৰিম? আমি আজি যদি মৰি যাওঁ কাইলৈ আমাৰ পৰিয়ালে একো নাপায়, আমি কি কি লৈ চাকৰি কৰিম? মুখ্যমন্ত্ৰী মহোদয়ে আমাক সেইখিনি যাতে ন্যায় দিয়ে, তেওঁ জীয়াই থকা অৱস্থাত নোপোৱা প্ৰাপ্যখিনি যাতে অন্ততঃ আমাৰ পৰিয়ালটোক এতিয়া অন্ততঃ আমাক চকু মিলি চায়, তাৰ কাৰণে আমাক ক্ষতিপূৰণো দিয়ে আৰু যাতে কিবা যদি সংস্থাপনৰ কিবা ব্যৱস্থা থাকে সেয়া কৰিবলৈ মই মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। বিধায়কসকলে 5 বছৰ কাৰণে মাত্ৰ তেওঁলোকে বিধায়ক পদত অধিকৈ পেঞ্চন পায়, আমাৰ শিক্ষকসকলে 60 বছৰ চাকৰি কৰি পেঞ্চন নাপায়, আমাৰ ঠিকাবিধি শিক্ষকসকলৰ নিৰাপত্তা নাই, আমাৰ কোভিডত মৃত্যু হৈছে, আমাৰ মানুহৰ চিকিৎসা কৰিবলৈ পইচা নাই। সৌসিদিনা অসম চৰকাৰে 12 আৰু 13 তাৰিখে পিতৃ মাতৃ বন্দনাৰ নামত ছুটি দিলে, আমাৰ শিক্ষকসকলে কিন্তু পিতৃ মাতৃ বন্দনাৰ নামত ছুটি কটাব নোৱাৰিলে, কাৰণ তেওঁলোকৰ দৰমহা নাই। শিক্ষকসকলে তেওঁলোকে দৰমহা পোৱা নাইকিয়া আৰু যিসকল ঠিকাভিত্তিক শিক্ষক আছে হাইস্কুলৰ তেওঁলোকে এই মুহূৰ্তত প্ৰতিবাদমুখৰ হৈছে আৰু মই দেখুৱাই আছোঁ যে জ্ঞানৰ পোহৰ বিলোৱা।